নমস্কার। খুব কম বয়সৰ এগৰাকী পেচেণ্ট, অলমষ্ট লেছ দেন 40 ইয়াৰ্চ, তেওঁ মোৰ হস্পিটেলত আহিল। তো অহাৰ পিছত আমি গম পালোঁ যে তেওঁৰ মাত্ৰ 7 বছৰীয়া বয়সৰ এজনী ছোৱালী আছিল। তেওঁক স্কুলত থ'ব গৈছিল, স্কুলত থৈ আহি কিনে তেওঁৰ বুকৰ বিষ হ'ল, হঠাৎ ক'ব নোৱাৰা হৈ গ'ল, অচেতন হৈ গ'ল। হস্পিটেলত আনিলে আমি ইয়াতে, কিন্তু তেওঁক যেতিয়া পালোঁ, তেওঁ অলমষ্ট আমি গম পালোঁ যে তেওঁ মৃত। তো কথা হ'ল, আপুনি জানিব বিচাৰেনে, তেওঁৰ ইমান কম বয়সত 7 বছৰীয়া ছোৱালী, নিজৰ ৱাইফ আৰু নিজৰ ঘৰত মাক দেউতাক আৰু নিজৰ বয়স মাত্ৰ 38 বছৰ, তেওঁ গুচি গ'ল এইখন দেশৰ পৰা, এই পৃথিৱীৰ পৰা। তো কিয় হ'ল এই ঘটনাটো আপোনালোকে জানিব বিচাৰেনে? যদি জানিব বিচাৰে আপোনালোকে এই ভিডিঅ'টো শেষলৈকে চাওক, বুজি পাব যে মানুহৰ জীৱন কিমান মূল্যৱান। কেইটামান ভুল আছিল, সেই ভুলকেইটাৰ কাৰণে এজন মানুহে নিজৰ জীৱন ত্যাগ কৰিবলগীয়া হয়। তো বলক আমি গোটেইখিনি এটা ষ্টৰী আকাৰত আপোনাক জনাব বিচাৰিছোঁ যে তেওঁ অকণমান বডি ৱেইটটো হিচাপতকৈ বেছি আছিল, তেওঁৰ BMIটো বহুত বেছি আছিল, যিটো কাৰণে তেওঁৰ ফিটনেছটো একেবাৰে কম, আৰু তেওঁৰ বহুত সৰু কালৰ পৰাই তেওঁৰ ডায়েবেটিছ আছিল, অকণ হাই প্ৰেছাৰ আছিল। সবচে ডাঙৰ কথাটো আছিল তেওঁৰ যিটো মেডিচিন খোৱা হেবিট, ইটছ টোটেলি ইৰেগুলাৰ, যিটো খাব লাগে ছিষ্টেমত আছিল, ডক্টৰৰ পৰামৰ্শ মতে তেওঁৰ সেইটো তেওঁ ফলো কৰা নাছিল। আৰু আজি চাওক কি দিন পৰিল, মাত্ৰ 38 বছৰ বয়সত 7 বছৰীয়া ছোৱালী, নিজৰ ৱাইফ চব ত্যাগ কৰি তেওঁ পৃথিৱীৰ পৰা গুচি গ'ল। ইমান দুখ লগা কথা। তো কথা হ'ল, মানুহৰ জীৱনত মৃত্যুটো অনিবাৰ্য, তো আমি সকলোৱে জানো। কিন্তু কথা হ'ল, আমি যদি কিছুমান মানে বাছি মিলি যদি আমি চলোঁ, নিয়ম নীতিত যদি চলোঁ, তেনেহ'লে মই ভাবোঁ যে আমাৰ জীৱনৰ যিটো আয়ুস অকণমান বৃদ্ধি কৰিব পাৰি বা আমি শান্তিত থাকিব পাৰোঁ। এনেকুৱা অকাল মৃত্যু কাৰো হ'ব নালাগে বা হোৱাটো আমি নিবিচাৰোঁ। তো সেইকাৰণে মই এই কথাখিনি কৈছোঁ যে তেওঁৰ মেইনলি হৃদযন্ত্ৰটো বন্ধ হৈ কিনে তেওঁৰ মৃত্যুবৰণ কৰিছে। আৰু হৃদযন্ত্ৰ বন্ধ হোৱাৰ মেইন কাৰণ যিটো আমি গম পালোঁ, তেওঁৰ হৃদয় মানে হাৰ্টত তেজ চলাচল কৰা যিবিলাক নলিকা আছিল ব্লক হৈ গৈছিল, দুটা তিনিটা নলিকা তেওঁৰ ব্লক হৈ গৈছিল, যিটো নলিকাৰ দ্বাৰাই এই হাৰ্টটোক অক্সিজেন আৰু নিউট্ৰিশ্যন পাই আছিল, হাৰ্টটো চলি আছিল। আৰু যেতিয়া হাৰ্টটো বন্ধ হৈ গ'ল, তেতিয়া কি হ'ব? সৰ্বশৰীৰত যিবিলাক দৰকাৰী আমাৰ ৰক্ত, তেজ, সেই তেজৰ চলাচল বন্ধ হৈ গ'ল। আৰু যদি মানুহৰ শৰীৰত যদি তেজৰ চলাচল এবাৰ বন্ধ হৈ যায়, 3 মিনিটৰ ভিতৰত যদি তেওঁৰ চলাচল আমি ৰিষ্টাৰ্ট কৰিব নোৱাৰোঁ, তেওঁৰ মৃত্যু ঘোষণা হৈ যায়, তেওঁ আৰু আমি ঘূৰাই অনাটো সম্ভৱ নহয়। আৰু তেওঁৰ এইটো হোৱাৰ মেইন কাৰণটো আছিল, মেইন কথাটো হৈছে আপোনাৰ তেওঁৰ কোমৰবিড মৰবিডিটি, যিবিলাক ডায়েবেটিছ, হাই প্ৰেছাৰ, এইবিলাকতো আছিলেই বাৰু, কিন্তু তাৰ লগতে তেওঁৰ যিবিলাক ফুড হেবিটছ ভাল নাছিল, বহুত ফেটি ফুড, হাই কলেষ্ট্ৰল ডায়েট, ট্ৰাইগ্লিচেৰাইড ডায়েট, এইবিলাক খানা তেওঁ বহুত বেছি খাইছিল। তেওঁৰ খানাটো তেওঁৰ নিয়মত তেওঁ চলা নাছিল, লাগাতকৈ বেছি হৈ গৈছিল তেওঁৰ খানা, আৰু যিটো কাৰণত তেওঁৰ এই কলেষ্ট্ৰল, ট্ৰাইগ্লিচেৰাইড এইবিলাক জমা হৈ কিনে হাৰ্টৰ নলিকা বন্ধ হৈ আজি তেওঁৰ এই দিন আহি গ'ল। ৰেগুলাৰ দৰৱ পাতি তেওঁৰ নাছিল, খোৱা নাছিল, হাই প্ৰেছাৰ দৰৱ ৰেগুলাৰ খোৱাটো খুব প্ৰয়োজন, মই আগৰ ভিডিঅ'বিলাকত দিছিলোঁ, আপোনালোক চাইছে কি জানে, আপোনালোকে গম পাই। তো সেইবিলাক তেওঁ ফ'ল' কৰা নাছিল, ডক্টৰৰ পৰামৰ্শ ফ'ল' কৰা নাছিল, ডেইলি ৱাকিং যিটো আমাৰ নিয়ম, খোজকাঢ়িলেও আমাৰ এই কলেষ্ট্ৰল, ট্ৰাইগ্লিচেৰাইড ব্ৰেকডাউন হয়, সেইবিলাকো ফ'ল' হোৱা নাছিল, ফেটছবিলাক কমে শৰীৰত, এইবিলাকো ফ'ল' হোৱা নাছিল, যিটো কাৰণে আজি এইটো দিন তেওঁৰ পৰিল। তো মই বিচাৰোঁ যে আমাৰ যিবিলাক মোৰ ভিউৱাৰ্ছ আছে, সকলোৱে এটলিষ্ট মোৰ যিবিলাক ভিডিঅ'জ আছে, আগৰ ভিডিঅ'জ, ডায়েবেটিছ, হাই প্ৰেছাৰ, হেলদি লাইফষ্টাইলছ, এনেকুৱা বহুত ভিডিঅ'জ আছে, হাৰ্টৰ ওপৰত ভিডিঅ'জ আছে, এইবিলাক আপোনালোকে যাওক চাওক, আপোনালোকে নিজেই অকণমান জ্ঞাত হওক যে আমি কেনেকৈ নিজৰ শৰীৰটো আমি ভালকৈ ৰাখিব পাৰিম, এই গোটেইখিনি আপোনালোকে নিজেই অকণমান জ্ঞাত হওক এই ভিডিঅ'বোৰ চাই কিনে। আৰু মই জানো যে আপোনালোকে যদি মোৰ এই যিমান ভিডিঅ' দিয়া আছে, এইবিলাক যদি হেলথ ৰিলেটেড ভিডিঅ'বিলাক যদি আপোনালোকে চাই, আপোনালোকে পূৰা বুজি পাব, পূৰা গম পাব আৰু কেনেধৰণে চলিব লাগে, মানে ভাল আইডিয়া এটা হৈ যাব। তো মই ভাবোঁ যে আপোনালোকে যদি সুস্থ থাকে, আমাৰ দেশখন সুস্থ থাকিব, দেশখন ভালে থাকিব আৰু দেশৰ কাম আগবাঢ়ি গৈ থাকিব। তো আৰু নিজৰ যিটো ফেমিলি, এই ফেমিলিটো সুখ শান্তিত থাকিব। তো মই আজি এটা সামান্য মেছেজ, যিটো মেছেজ বহুত ইম্পৰ্টেণ্ট বুলি মই ভাবিলোঁ, অকাল মৃত্যু কাৰো হ'ব নালাগে, সেইটো কাৰণে আজি ভিডিঅ'টো আপোনালোকৰ মাজত আনিলোঁ, অকণমান এৱেৰ কৰাৰ চেষ্টা কৰিলোঁ। আৰু যদি ভাল লাগে ভিডিঅ'টো আপোনালোকে লাইক কৰি দিব আৰু শ্বেয়াৰ কৰিব, এই ভিডিঅ'জবিলাক মানুহে জানিব লাগে আৰু